হাই ফ্ৰেণ্ডছ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বহুত দিন হ'ল ভিডিঅ' দিয়া হোৱা নাই। আচলতে মই যেতিয়া গাঁৱত গৈছিলোঁ মানুহজন অহাৰ সময়ৰ পিছতে, তেতিয়া মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ। তাৰপিছত আৰু ভিডিঅ' আপলোড কৰা হোৱা নাই। আচলতে মই অকণমান ব্যস্ত হৈ আছোঁ, কাৰণ মানুহজন বহু দিনৰ মূৰত ৩-৪ মাহৰ মূৰত ঘৰলৈ আহে ছুটি কাটি। তো মানুহজনৰ লগত অকণমান ব্যস্ত হোৱা যায়, আৰু মানায়ো বহু দিনৰ মূৰত পাপাকক লগ পায়। তো পাপাকৰ লগত তাইও খেলা ধূলা ইটো সিটো কৰোঁতে বহুত ফুৰিলোঁ বাৰু। গুৱাহাটীতে ফুৰিলোঁ, বেলেগত যোৱা নহ'ল। গুৱাহাটীতে তাইক অকণমান ঠাইবিলাক দেখালোঁ, কিন্তু ভিডিঅ' কৰা নহ'ল। আচলতে পাপাকে মানে ভাবে যে মই ভিডিঅ' কৰাটো ভাল পায় মানুহজনে, কিন্তু যেতিয়া আহে মানে ভাবে কি মোৰ লগতে মানে সময়বিলাক স্পেণ্ড কৰক, সেনেকৈ ভাবিয়ে মানে ভিডিঅ'টো আচলতে বনোৱা নহয়। কেতিয়াবা যদি ক্লিপবিলাক লওঁ, এটা দুটা লোৱাৰ পিছৰখিনি ল'বলৈ পাহৰি থাকোঁ, তেনেকৈ ভিডিঅ'টো আপলোড কৰাই নহয়। সেয়ে আজি ভাবিছোঁ এটা ভিডিঅ' আপলোড কৰোঁ আৰু লগতে ভিডিঅ' বনাওঁ। আজি ৰাতিপুৱাৰ পৰা ব্যস্তৰে ৰাতিপুৱাটো আৰম্ভ হৈছে, কাৰণ মানুহজনে এইবাৰ আকৌ এখন নতুন ঠাইলৈ বদলি হৈ যাব চাকৰি সূত্ৰে। তো আজি যোৱা দিন তেখেতৰ দিনৰ 2 বজাত ট্ৰেইন আছে। তো আমিও যাম তাত থ'বলৈ। সেয়ে ৰাতিপুৱা শুই উঠি একেবাৰে ধুনীয়াকৈ খানা বনালোঁ, লগতে ঘৰ দুৱাৰ চাফ চিকুণ কৰি ল'লোঁ। এতিয়া যিহেতু মানাৰ স্কুল আছে, মানাক স্কুল গৈছে আৰু মানুহজনো গা ধুবলৈ গৈছে, মই ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মানাক মানে আমি তাইৰ 1মান বজাত স্কুল ছুটি হয়, তো আমি 12:30মান বজাতে তাইক স্কুলৰ পৰা ল'ম, লৈয়ে পাপাকক আমি থ'বলৈ যাম। আৰু মই আপোনালোকক দেখাম দেই, যোৱা সময়খিনি বহুত বেছি বেয়া লাগে। আৰু আচলতে ইমান দিন থাকে যে বহুত দিনৰ মূৰত লগ পাওঁ, সময়বিলাক কেনেকৈ পাৰ হয় গমেই নাপাওঁ। কিন্তু আজিৰ দিনটো আটাইতকৈ দুখ লাগে। কিন্তু যিহেতু মানুহে কয় আৰু মানুহজন ঘৰৰ পৰা ওলাই যালে সময়ত তেনেকৈ দুখ কৰিব নাপায়, কিন্তু মনটোতো নামানেই, দুখটো লাগে। তথাপিতো আজিকালি চেষ্টা কৰোঁ পাৰাখিনি হাঁহি মুখে বিদায় দিবলৈ। মই আপোনালোকক দেখাই গৈ থাকিম। মোৰ ভাত পানী হৈ গ'ল, মানুহজন গা ধোৱাৰ পিছত ভাত খাব, ভাত খোৱাৰ পিছত আমি মানাক স্কুলৰ পৰা ল'ম, লৈ আমি যামগৈ। সকলোখিনি দেখাই যাম আজিৰ ভিডিঅ'টোৰ জৰিয়তে। মানুহজনে যিহেতু মই ষ্টেচনলৈ থ'ব যাম, সকলোখিনি দেখাম। দুপৰীয়া ভাত সাজ বনাই আজৰি হৈছোঁ, কিন্তু এয়া বনাইছোঁ চিকেন বিৰিয়ানী, যিহেতু মানুহজনক অকণমান দি পঠাম, ৰাতি খাব পাৰিব। ট্ৰেইনৰ খানা সিমান এটা ভাল নালাগে খাই, ভাবিছোঁ এনেকৈ বনাই দিলে ৰাতিৰ সাজ খাব পাৰিব। আৰু তেখেতে সিমান ট্ৰেইনৰ খানা ভালো নাপায়, তো সেইকাৰণে এনেকৈ বনাইছোঁ। ৰুটি আৰু মাংস বনাই দিওঁ বুলি কৈছিলোঁ, কিন্তু নেলাগে বোলে, বিৰিয়ানী খাব মন গৈছে। তো বিৰিয়ানী ধুনীয়াকৈ বনালোঁ। মই বোলো আপোনালোকক সম্পূৰ্ণ ৰেচিপিটো কেতিয়াবা দেখাম, বহুত সহজ হয় বনাবলৈ। এয়া ধুনীয়াকৈ বনাই দিলোঁ। এয়া আমি আহি গুৱাহাটী ষ্টেচন পালোঁহি। ষ্টেচন পোৱাৰ পিছত যেতিয়া কাউণ্টাৰত সুধিলে, বিশেষ এটা কাৰণত আমি এতিয়া ইয়াৰ পৰা আকৌ ৰুমলৈ যাম। কিয় যাম ঘৰত গৈ কৈ আছোঁ। ইমান গৰমত আকৌ এতিয়া ঘৰৰ পৰা ভিডিঅ' বনাইছোঁ, মানে ৰুমৰ পৰা। আচলতে আমি 1:30মান বজাত গৈ পোৱাকৈ ষ্টেচন গৈছিলোঁ, যিহেতু আমাৰ 2টামান বজাত ট্ৰেইন আছিলে, 2টা বজাত। তো আমি গৈ পাইছিলোঁ 1:30মান বজাত। আচলতে 1টামান বজাত আমি মোবাইলত ট্ৰেইনৰ ষ্টেটাছটো চালোঁ, চোৱাৰ পিছত আমি তেতিয়া একো আপডেট দিয়া নাছিলে। তো আমি ধুনীয়াকৈ ওলাই দিলোঁ। তাতে গৈও পাইছোঁ, এনেতে মোবাইলত চাইছোঁ, আৰু তেতিয়া গম পাইছোঁ ট্ৰেইনখন 4 ঘণ্টা লেট আছে। আচলতে 6টা বজাত আছে। যিহেতু মই ষ্টেচনৰ পৰা বেছি দূৰত নাথাকোঁ, তাত থাকি লাভো নাই, সেইকাৰণে আকৌ ঘৰলৈ উভতি আহিলোঁ। এতিয়া আকৌ কাপোৰ চাপোৰ চেঞ্জ কৰি ঘৰতে বহি আছোঁ। আচলতে যিহেতু আমি সোনকালে ভাত পানী খাইছিলোঁ, সেইকাৰণে মানে কি কৰোঁ কি নকৰোঁ বুলি তাত ৰখি থাকিতো লাভ নাই ইমান গৰমত। সেইকাৰণে আকৌ ঘৰলৈ আহিছোঁ। এতিয়া আকৌ যাব লাগিব 6টামান বজাত। চাওঁ মই যাওঁ নে নাযাওঁ, যিহেতু 6টামান বাজিব। চাওঁচোন, যদি যাওঁ আপোনালোকক দেখাম, আৰু যদি নাযাওঁ তথাপিতো যোৱা সময়খিনিত দেখাম। এতিয়া বহি আছোঁ আৰু কৰিব, আৰু উপায় নাই। জল্দি এনে মিছা সোনকালে ভাতো খালোঁ, সোনকালে চব ৰেডি কৰি গ'লোঁ, আকৌ ঘূৰি আহিলোঁ। এতিয়া আকৌ 5মান বজাত আমি আৰু ঘৰৰ পৰা ওলাই দিলোঁ, যিহেতু 6টা বজাত ট্ৰেইনখন দেখাই আছে। এতিয়া বাৰু তেনেকৈ দেখাই আছে, গৈ পোৱাৰ পিছত গম পাম লেট আছে নেকি। আগতে গৈ লওঁ, আৰু যিহেতু মানে বহুত দূৰলৈ যাব, তো কিয় কাৰণে ট্ৰেইনখন লেট কৰি আছে গম পোৱা নাই। গৈ পাই আপোনালোকক দেখাই আছোঁ। এয়া আমি গৈ পাইছোঁ। গৈ পোৱাৰ পিছত ট্ৰেইনৰ দৰ্জাবিলাক খোলাই হোৱা নাছিলে। এতিয়া 6টা বাজিছে, আৰু গম পাইছোঁ 20 মিনিট চাগে আৰু লেট আছে। মানুহজন উঠাৰ পিছত মই ঘৰলৈ উভতি আহিলোঁ। ৰাতি এতিয়া আমি শুবলৈ লৈছোঁ। আচলতে তেতিয়া ষ্টেচনৰ পৰা আহি মই বাইদেউহঁতৰ ঘৰত সোমালোঁ, যিহেতু মোৰ একেবাৰে ৰুমলৈ আহিবলৈ মন যোৱা নাছিলে, কাৰণ ৰুমলৈ আহিলে মোৰ গধূলি সময়খিনি বহুত বেছি বেয়া লাগিব। যিহেতু 6মান বজাতে আমি ষ্টেচনত থৈ আহিছোঁ, তো 7মানৰ পৰা মই একেবাৰে বাইদেউহঁতৰ ঘৰত 9মান বজালৈ আছোঁ। আচলতে বহুত দিন ঘৰত একেলগে মানুহজনৰ লগত থকা যায়, তো সেইখিনি সময়ত মোৰ বহুত বেছি বেয়া লাগিব। সেইকাৰণে বাইদেউহঁতৰ ঘৰতে অকণমান টাইম স্পেণ্ড কৰি এতিয়া আহিছোঁ। আহি ভাত পানী একেবাৰে বনাবলৈ মন নগ'ল, তো একদম মই
দেখালোৱে আৰু ধুনীয়াকৈ এতিয়া শুবলৈ লৈছোঁ যিহেতু কালি মানাৰ স্কুল আছে তাক স্কুলত নিব লাগিব এইকেইদিন বাৰু স্কুলৰ পৰা অনা নিয়া দায়িত্ব সকলোখিনি পাপাকে পালন কৰিছিলে মই যোৱাই নাছিলোঁ কালিৰ পৰা আকৌ মোৰ দায়িত্ব পালন কৰিব লাগিব এনেকৈ আৰু আমাৰ দিনবিলাক চলি গৈ থাকে আচলতে মোৰ লগৰ মানে 4G যোনবিলাক চাকৰি কৰে তাৰ ৱাইফবিলাকে মোৰ লগত ৰিলেটেড কৰিব পাৰিব কথাখিনি কি ক'ব বিচাৰিছোঁ এতিয়া আমি দুয়ো শুই যাম কালি ৰাতিপুৱা শুই উঠি আপোনালোকক লগ পাই আছোঁ বাই ৰাতিপুৱা মানক স্কুলত থৈ গা পা ধুই একেবাৰে আজৰি হৈছোঁ এতিয়া আৰু লগতে ভাগিনজন আহিছে সৰু ভাগিনজন মাজে মাজে ৰুমলৈ আহি থাকে মোৰ খবৰ ল'বলৈ সি আহিছে সিয়াৰ লগত বহিয়ে পাস্তা খাম আৰু লগতে মাখানাখিনি ঘিত অকণমান ৰ'ষ্ট কৰি থৈছোঁ কাৰণ মানাক মই এয়া মাখানা টিফিনত দিওঁ ধুনীয়াকৈ পাস্তাখিনি বনোৱা হৈ গ'ল দেখিবলৈ বাৰু ধুনীয়া হৈছে খাবলৈ কেনেকুৱা হৈছে খাই চালেহে গম পাম আৰু মই বাৰু বহুত বেছি ভাল পাওঁ ঘৰত এনেকৈ বনাই খাই এয়া ধুনীয়াকৈ খালোঁ খাবলৈ বহুত বেছি টেষ্টি হৈছিলে এইখিনি খাই লৈ আৰু ভাতত লাগিবৰে হ'ব যিহেতু মানাক আনিবও যাব লাগিব গৰম গৰম বেঙেনা ফ্ৰাই কৰি আছোঁ আচলতে গৰম গৰম বেঙেনা ফ্ৰাই খাই ভালো লাগে সেইকাৰণে কৰি আছোঁ আনফালে মই এয়া বুটৰ দাইল বনাই থৈয়ে দিছিলোঁ এতিয়া ভাত বনাই আছোঁ স্কুলৰ পৰা মানাক আনিলোঁ বুটৰ দাইলখিনি আৰু মানে ভাতখিনি মই আগতে বনাই থৈ গৈছিলোঁ এতিয়া বেঙেনা ফ্ৰাই কৰি আছোঁ গৰম গৰম তেনেকৈ খাম এতিয়া দুপৰীয়া ভাত পানী খাই আজৰি হৈ অকণমান শুই দিছিলোঁ যিহেতু কিবা গৰমত দুপৰীয়া অকণমান শুবলৈ মন যায় যিহেতু ৰাতি গৰমত তেনেকৈ টোপনিটো অকণমান আধৰুৱা যেন হৈ থাকে আৰু তাইক স্কুলৰ পৰা আনি তাইকো শুৱাই থৈ মই অকণমান শুৱাওঁ তো শুই যাওঁ এতিয়া শুই উঠিছোঁ উঠিয়ে তাইক কিতাপ পঢ়াবলৈ লৈছোঁ যিহেতু জুনৰ মাহ চলি আছে এক্সামবিলাক আৰম্ভ হৈ যাব সেইকাৰণে অকণমান তাইক কিতাপ পঢ়াই লওঁ হোমৱৰ্কখিনি কৰা হোৱাৰ পিছতে তাইক কিতাপ পঢ়াবলৈ লৈছোঁ আৰু ভাবিছোঁ ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ আকৌ নতুন ভিডিঅ' লৈ অহাৰ আশাৰে বাই বাই এভৰিৱান